কচুর ফুল, কচুর সবজি, সব কচু আজি আজি মই আপোনালোকক এটা ঘৰুৱা ভিডিঅ' দিব ওলাইছো। আৰু আজি বা মাই কি খুৱাই, আমাক কি বনাইছে এতিয়া মাক সুধো বলক। মাক সুধিলেতো মাই সেনেকে কব মহান বুক সৰ্বাহৰ বেটা বুলিয়ে কব। মই বোলা সুধো এতিয়া মাক, এতিয়া বলক অকমান মানে মাৰ লগত যুদ্ধ কৰো আৰু চাব দে। মই মাক এতিয়া সুধিলে মাই মোক কি কব, মহানভোগ আৰু সৰ্বাহৰ এটা সেইটোৱে কল মানে বেলেগ আছে তেতিয়া মানে মোক জকাই যুদ্ধ বনাবা কো। আজি বনাম এইটো। নাম কি? এইটোৰ নাম হৈছে ঔটেঙা। এতিয়া হলো ঔটেঙা, আমি আছো ঔটেঙা খাম। আৰু আমাৰ মাই বনাব আৰু দিম কচু, কচুৰ ফুল, কচুৰ চব্জি, চব কচু। এয়াই হৈছে কচুৰ ফুল আৰু এয়া টেঙাই দি বনোৱা হয়। আৰু ইয়াতে তেল ৰেডি কৰি থৈছোঁ আৰু পিঁয়াজো ৰেডি কৰি থৈ দিছোঁ। এইটোৱে হ'ল কচুৰ ফুল আৰু এইটোৱে হ'ল ঢেকীয়া। মাই কেনেকে বাকলি গুচাই আপোনালোকে চাই থাকিব। কাটি ললো এয়া, চোৱা মাইতে কাটি ললে, চাওক মাইতে এনেকে বাকলি গুচাই এনেকে চাফা কৰি ল'ব লাগে। কালৰটো ব্ৰাউন ন, ভিতৰটো কলা কচু বুলি কয়, এইটো এনেকে বাকলিবিলাক গুচাই ল'ব লাগে। আগতে মই কাটিয়ে থৈছিলোঁ এইখিনি এনেকুৱা কৰি তৈয়াৰ কৰি। এয়া চাওক আমাৰ মাই ৰাজমা তিয়াই থৈছে আৰু ভেন্দি, এইটোৱে হ'ল ব্লেক কচু। এতিয়া কুকাৰত দিম, জলকীয়া দিলাই দেখোন কুকাৰত, অকণমান বইল হোৱাৰ দাইল অকণমান দি দিছোঁ। দি পেলাই ইয়াত আমি দিব লাগিব অকণমান জোখমতে পানী, মই অকণমান গিলাচে দি দিছোঁ আৰু। তাৰপিছত কি কৰিবা? এতিয়া আমি এইটো কি যে জমনি, জ্বলা নাই দেখোন গেছটো, জ্বলিলে ল'বা। বহাই দিম অকণমান, যেতিয়া উতলিব তেতিয়াহে ঢাকনিখন মাৰি দিম ইয়াৰে, কাৰণ কচুটোৱে তেতিয়া নধৰে। তাৰপিছত আৰু দেখাই আছো এই ঢেকীয়াখিনি জংঘলত পাই ন মা, কল ফুলখিনি কুটি লৈছো। এয়া কল ফুল নহয়, এয়া কচুৰ ফুল বহুত টেষ্টি হয়, খাবই লাগে। য়েল্লো বস্তু মই বেয়া পাওঁ, গ্ৰীণ বস্তু বেয়া পাওঁ, য়েল্লো বস্তু বেয়া পাওঁ। মুঠতে ঘৰত পাচলি নাথাকিলে আপোনালোকে এয়া জংঘলৰ পৰা ছিঙি কিনে খাব পাৰে, ফ্ৰেছ হয় এইটো। তেনেকৈ কচুৰ, কচু আমি জংঘলত ফ্ৰীতে পাওঁ, আজিকালি বজাৰত কিনিব লাগে। হয় নি? এয়া কচুৰ ফুল হয়। এতিয়া আজি ৰেচিপি দেখাম। এনে কৈছোঁ যে মানে কোনো খোৱা বস্তুকে অপমান কৰিব নাপায়, মই এনে কৈছোঁ মানে মাক জকাবৰ কাৰণে মই সেনেকৈ কৈছোঁ, যাতে মই মানে বেলেগ বনাই। এতিয়া আমি তেল গৰম হ'ব দিলোঁ, ইয়াত অকণমান ফোৰণ দি দিলোঁ। মা ফুটিছে ফুটিছে দূৰত যোৱা, পিছত জলকীয়া কাটিছে, তাৰপিছত এইখিনি ফুটি থোৱা কচু, কালাৰটো খুব ধুনীয়া লাগে ন মা, য়েল্লো য়েল্লো। চেলাই আন্দা জনী হ'লে নিমখ দি পেলাই লৰাই দিওঁ, এনেকুৱাখন ভাজি ল'ব লাগিব। ইমান জলদি মা হয়ে গল নাই মা, লগাই সিজিবলৈ দিম। এতিয়া আমি ঢাকনিখন গুচাই দিম,
কমি গল দেখুন তিতে ইমান আছিল আর টেঙা কেতিয়া দিবা তুমি দিয়েছিল দেখুন নেমু পানি এতিয়াহে দিলে তাতকে ভাল মই খালোৱে হয় পানী দি দিলে এতিয়া আৰু মায়ে ইয়াতে কচু দিছিলে ন বইল হ'বৰ কাৰণে এনেকে তিনিটামান হুইচেল যাব লাগিব তাৰপিছত এতিয়ালৈকে আমি ঢেকীয়া ভাজি লওঁ কচু টেঙাখিনি এনেকুৱা হৈছে এতিয়া অকণমান লৰাই দিব লাগিব আৰু শুকাব দিব লাগিব এইফালে ঢেকীয়া ভাজি থৈছোঁ শুনিবা চাওক এতিয়া টাইম হৈছে 1:27 মই বহাইছোঁ ঢেকীয়াখিনি গ্ৰীণটো চাই খুব ভাল লাগে ন কি ধুনীয়া গ্ৰীণ হৈ যায় এই ঢেকীয়া কিন্তু সেই হৈ যায় কমি যায় ইমান গুটিছিল খাই কিন্তু বেয়া পাওঁ হেই এনে কৈছা ইয়াত আন্দাজ অনুসাৰে দিব লাগে আমাৰ স্নেহাংশে খুব ভাল পায় এনে কয় সি নিমখ দিলোঁ হালধিও দিব পাৰে কিন্তু মই হালধি নিদিওঁ অকণমান পিছতে হালধি দিলোঁ গতিকে এনেকৈ অকণমান লৰাই দিলোঁ আৰু কি কি বোলে ঢাকনিখন মাৰি দিম হয় নি হয় হয় নেক্সট আহিলোঁ টেঙা লৈ টেঙাখন এনেকৈ উতলি আছে উতলি উতলি পৰিয়ে গ'ল উতলি উতলি এইখিনি পানীখিনি নাইকিয়া হৈ যাব লাগিব আৰু নাইকিয়া হৈ যোৱাৰ পিছতে আমাৰ টেঙাখিনি ফাইনেলি ৰেডি হ'ব চাই থাকক তেতিয়ালৈকে ভিডিঅ'টো ফাইনেল এনেকুৱা হ'ল এতিয়া আমি এইখন কেৰাহীৰ পৰা এইখিনি কচুৰ ফুলখিনি নমাই থ'ব লাগিব আৰু ঠাণ্ডা হ'লে তাক ধুনীয়াকৈ পৰিৱেশন কৰিব লাগিব বহুত ধুনীয়া চাটনি হয় আপোনালোকেও ট্ৰাই কৰিব পাৰে খুব ধুনীয়া এটা ৰেচিপি হয় গৰমৰ দিনত আৰু কচুখন হ'ব লাগিব অকণমান নিজে নিজে ঠাণ্ডা হ'ব লাগিব কুকাৰতে আছে আৰু ঠাণ্ডা হ'লে তাক ভাজি কৰি আপোনালোকক দেখাই আছো এনেকে ঢালি দিলা নেকি কচুটো তেতিয়া কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা আহি গ'ল চাওক গাইজ ফাইনেলি আমাৰ কচুৰ তৰকাৰী ৰেডি আৰু এতিয়া আমি কচুখিনি ট্ৰাই কৰিম কেনেকুৱা লাগে এইফালে ঢেকীয়া আৰু এইফালে কচু আৰু এতিয়া ফাইনেলি খাব বহিলোঁ এয়া দাইলত দিয়া ঔটেঙা ফাইনেলি আমাৰ ৰেচিপিটো তৈয়াৰ হৈ গ'ল আৰু এতিয়া মই ভাত খাম আৰু যদি এটা আপোনালোকে ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ ফৰ ৱাচিং বাই বাই